অসম চৰকাৰৰ আহ্বানৰ প্ৰতি সহায় জনাই দেৰগাঁৱৰ বিশিষ্ট সমাজসেৱক ডাক্তৰ গুণোত্তম বৰাৰ সাহায্য বিতৰণ। অসম চৰকাৰৰ আহ্বানৰ প্ৰতি সহায় জনাই দেৰগাঁৱৰ বিশিষ্ট সমাজসেৱক ডাক্তৰ গুণোত্তম বৰাই নিজ প্ৰচেষ্টাত নিজৰ গাঁৱৰ প্ৰায় 30 ঘৰ দুখীয়া দৰিদ্ৰ লোকক সাহায্য বিতৰণ কৰে। তেখেতে অতিকৈ দৰিদ্ৰ এই লোকসকলক চাউল, দাইল, মিঠাতেল, মচুৰ দালি, আলু, পিঁয়াজ, চাবোন, নিমখ, বিস্কুট, চেনি প্ৰায় এসপ্তাহ জোৰাকৈ বিতৰণ কৰে। সাহায্য বিতৰণ আগমুহূৰ্তত তেখেতে দৰিদ্ৰ লোকসকলক সদায় সজাগ সচেতন হৈ থকাৰ উপৰিও সঘনাই হাত ধুই চেনিটাইজাৰেশ্যন কৰি থাকিবলৈ পৰামৰ্শ দিয়ে আৰু চৰকাৰৰ সকলো নীতি নিৰ্দেশনা মানি চলিবলৈ পৰামৰ্শ আগবঢ়ায়। আৰু মোৰ সহযোগী ষ্টাফ, আমি দেৰগাঁও পুলিচ ট্ৰেইনিং কলেজৰ হস্পিটেলৰ পৰা এই জেগাটো বাছি লোৱাৰ এটাই উদ্দেশ্য যে এই মানুহখিনি, আমি যিখিনি মানুহক আমি প্ৰায় 50 ঘৰ মানুহক আমি আমাৰ খাদ্য যিখিনি খোৱা বস্তুৰ পৰা আদি কৰি এইখিনি আমি দিলোঁ ইয়াৰ, আৰু এই মানুহখিনি এনেকুৱা এটা জেগাত আছে যিখিনি মানুহ হয়তো বৰ্তমান যুগৰ পৰা বহুত আঁতৰি আছে, কাৰণ এই 50 ঘৰ মানুহ দেখিলোঁ প্ৰত্যেক ঘৰে দৰিদ্ৰ সীমাৰেখাৰ তলত, বেছিভাগ মানুহে হাজিৰা দিন হাজিৰা কৰি কাম চলায়, গতিকে এওঁলোকৰ সজাগতাটোৰ প্ৰয়োজন আছিলে। সেই উদ্দেশ্যে আমি আহিলোঁ, মই নিজেই মানুহখিনিক এটা নিৰ্দিষ্ট ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি স্বাস্থ্য সজাগতাৰ ওপৰত, কৰোণাৰ ওপৰত, কিনো কৰোণা ইয়াৰ পৰা বাচি থাকিবলৈ আমি কেনেকৈ থাকিব পাৰিম, ইয়াৰ পৰা আমি হেণ্ড চেনিটাইজেশ্যন কেনেকৈ কৰোঁ, সেইখিনি তেওঁলোকক দেখালোঁ বা দুআষাৰ কৰোণাৰ ওপৰত তেওঁলোকক বিশদভাৱে তেওঁক আলোচনা কৰি তেওঁলোকক বুজাই দিলোঁ। আৰু আমাৰ খাদ্য অনুসৰি আমি যিখিনি পাৰোঁ তেওঁলোকক খোৱা বস্তুৰ এটা টোপোলা, দুটা টোপোলা আগবঢ়াই দিলোঁ প্ৰত্যেকে। আৰু ইয়াত চব বহুত বিষয় দেখা যায়, মানে কি হয় নিজৰ গাঁৱত মানে প্ৰায় ডাঙৰ অফিচাৰ হৈ যায়, অফিচাৰ গাঁওখনৰ মানুহবিলাক দুখীয়া মানুহ পাহৰি যায়। আজি যে আপুনি নিজৰ গাঁওখনত মানে প্ৰতিটো মুহূৰ্তত আপুনি আহিছে, তাৰপৰা কি ক'ব আপুনি? এইটো মানুহৰ এটা আত্মাৰ ৰিলেশ্যন থাকে। আমি একচুৱেলি সাধাৰণ ফেমিলিৰ পৰা ডাঙৰ হৈ আজি এইটো ষ্টেজত আছোঁ, গতিকে আমি কেতিয়াও সাধাৰণ মানুহৰ পৰা আঁতৰি থাকিব নোৱাৰোঁ, সেইটো এটা আমাৰ মনেই নকয়। আৰু এইখিনি মানুহ দেখিছোঁ, মোৰ এই কাষৰ গাঁওখনেই মোৰ জন্মভূমি আৰু তাৰ লগত এইখিনি গাঁও লাগি আছে, কিন্তু এই গাঁও মানুহখিনি এতিয়াও বহুত পাছ পৰি আছে, তেওঁলোকক সজাগতাৰ প্ৰয়োজন আছে। সেইকাৰণেই মই ভাবিলোঁ এইখিনি মানুহক বেছি নিদি, দে আৰ ভেৰি নিদি, গতিকে মই নিজেই আমাৰ মোৰ সহযোগী ষ্টাফখিনিক ক'লোঁ বোলে আমি আগবাঢ়ি যাওঁ, এওঁলোকক অলপ এৱাৰনেছো কৰোঁ আৰু কিবা এটা পাৰিলে আমি আমাৰ সহায় পাৰিলে আমি আমাৰ দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।